এই ভিডিওটো মূলত জীবন সম্পর্কে, জীবনত আমি কেনেকৈ এজন সফল ব্যক্তি হ'ব পাৰি আৰু কি কৰিলে আৰু কোন পথেৰে গ'লে নিজৰ লক্ষ্যবোৰ সহজে পূৰণ কৰিব পাৰিম, নিজৰ সপোনবোৰ বাস্তৱত পৰিণত কৰিব পাৰিম, এই সকলোবোৰ কথা এই ভিডিঅ'টোত আলোচনা কৰা। মোৰ দৃঢ় বিশ্বাস যে ভিডিঅ'টো পূৰা চোৱাৰ পিছত নিজৰ ভিতৰত পৰা নতুন কিবা এটা কৰাৰ আগ্ৰহ মনোবল থাকিলে তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। জীৱনৰ যাত্ৰা কোনোবাই এক সুন্দৰ উদাহৰণ যে জীৱন প্ৰতিটো মানুহৰ পৰা হিচাপ, আমি যিটো জীৱন জীয়াই আছোঁ বা ভোগ কৰি আছোঁ যাপন কৰি আছোঁ সময়ৰ অন্তৰ এই জীৱনে প্ৰতিটো মানুহৰ পৰা হিচাপ। যিজনে জীৱন যুদ্ধ কৰি জয়লাভ কৰে সেইজনৰ পৰা, যিজনে জীৱন পৰাজয় লাভ কৰে সেইজন। এনে সময়ত মানুহৰ সন্মুখত দুটা ৰাস্তা, কিবা এটা কৰা নহ'লে একো নকৰা। প্ৰতিটো মানুহে সমাজত কিবা এটা কৰিব বিচাৰে বা কিবা এটা নতুন কৰা সপোন দেখে নিজৰ লক্ষ্যবোৰ বাস্তৱত, কিন্তু এই সপোন লক্ষ্যবোৰ যেতিয়া মানুহে বাস্তৱত পৰিণত কৰিবলৈ যায় তেতিয়া মানুহৰ সন্মুখত এনে কিছুমান বাধা ভয় দেখা দিয়ে যি বাধা ভয়ৰ কাৰণে মানুহে নিজৰ লক্ষ্যবোৰ বাস্তৱত পৰিণত কৰিব নোৱাৰে। যেনে নতুন এটা কিবা কাম কৰা কৰিবলৈ যেতিয়া যায় মানুহ তেতিয়া মানুহে ভাবে এই কামটো মোৰ দ্বাৰা সম্ভৱ হ'ব কি হ'বনে নাই, মোৰতো কোনো এক্সপিৰিয়েঞ্চ নাই, মোৰ কোনো মেধা নাই, মই কৰিব পাৰিম নে নাই, এইটো পাৰিম নে নাই বিচাৰ নকৰে, নকৰি ডাইৰেক্ট নিজৰ ওপৰত বিশ্বাস নাইকিয়া কৰি কেনেদৰে মই নোৱাৰোঁ, সমাজত আজিলৈকে মানুহ এই কাম কোনো কৰা নাই, মই যদি এই কামটো কৰোঁ সমাজৰ মানুহে মোক লৈ হাঁহিব, সমাজৰ মানুহে কি বুলিব, আৰে ভাই সমাজৰ কথা বাদ দিয়া, সমাজৰ মানুহৰ কথা বাদ দিয়া, সমাজৰ মানুহে কি বুলি ভাবিব সেই কথা ভাবি যদি নিজৰ লক্ষ্য নিজৰ সপোনবোৰ পূৰণ নকৰা তেনেহ'লে সমাজৰ মানুহে এনেইতো লুজাৰ বুলি কওঁ যে তোমাক এই তুমি একো কৰিব নোৱাৰা এই বুলি। যদি তুমি সমাজৰ মানুহৰ কথা বাদ দি নিজৰ লক্ষ্যৰ পূৰণৰ দিশত দিনে ৰাতি কষ্ট কৰি কঠোৰ পৰিশ্ৰম কৰা তেনেহ'লে চাবা তুমি লাহে লাহে সফলতাৰ দিশত আগবাঢ়ি যাবা। আৰু যেতিয়া তুমি সফল হ'বা চাবা এই সমাজত যিবিলাক মানুহ তুমি নোৱাৰা তোমাৰ দ্বাৰা সম্ভৱ নহয় সেই মানুহে তোমাক জয়ক তালি বজাব, তোমাক লৈ সমাজত সমালোচনা কৰিব, তোমাক লৈ ভাল ভাল কথা কৰিব। আৰু যদি তুমি কিবা বেয়া কৰা চাবা তোমাক বেয়াকো গালি পাৰিব। এই সমাজটো হৈছে এটা মিছলীয়া প্ৰজাতিৰে ভৰা যিটো তোমাক তোমাৰ সপোন পূৰণ কৰাত আগবাঢ়ি যাব যোৱাত বাধা দিব। তেনেহ'লে এই সমাজৰ কথা বেকাৰ মূৰত ভৰাই লৈ তুমি কেতিয়াও চাকচেছ হ'ব। আৰু তুমি চোৱা আজিলৈকে বা যিমানবোৰ মানুহে লাইফত চাকচেছ হৈছে বা চাকচেছৰ ওপৰত আছে সেই মানুহবিলাকৰ ইতিহাস উলিয়াইছোঁ, চবেই নিজৰ কঠোৰ পৰিশ্ৰম নিজৰ কষ্ট নিজৰ ইচ্ছা শক্তিৰ জৰিয়তে আজি সফল হৈছে বা সফলতা তেহত আছে। তেনেহ'লে তুমিও যদি চাকচেছ হ'ব বিচাৰা সেই মানুহৰ নিচিনা নিজকে অযোগ্য বুলি ভাবি নিজকে আৰু কিমান দিন মিছা পাব নাথাকিবা যে মই নোৱাৰিম মোৰ দ্বাৰা সম্ভৱ নহয়, আৰে ভাই লাগি থাক নোৱাৰা তথাপিও লাগি চেষ্টা কৰা, এবাৰ নোৱাৰা এশবাৰে কৰা, এবাৰ নোৱাৰা এশবাৰে কৰা, চাবা তুমি এদিন সফল হ'বা, তোমাৰ সফলতা নিশ্চিত, কাৰণ তুমি হাৰি যোৱা মানুহৰ নিচিনা নহয়, তুমি সহজে হাৰ মানি নল'বা, তেতিয়া চাবা তুমি চাকচেছ হ'ব, কাৰণ সহজে হাৰ নাবা, তুমি সহজে হাৰ মানি গ'লে তোমাৰ সমাজৰ মানুহ তোমাক লৌজাৰ বুলি ক'ব, তোমাক নিজকে নিজৰ ওপৰত লৌ ওপৰলৈ এটা জিন্দগী দিয়ে মানুহ, এটা কম সময়ৰ সময়ত জিন্দগী দিয়ে আৰু এই জিন্দগীটো তোমাৰ ওপৰত থাকে তুমি কি কৰি পোৱা। প্ৰত্যেক মানুহকে ঈশ্বৰে কিবা নহয় কিবা এটা গুণ দি পঠিয়ায় আৰু যদি তুমি নিজকে অযোগ্য ভাবি নিজৰ গুণক যদি তুমি নোলোৱা তুমি নোলোৱাই যদি কাম নকৰা সেইমতে তেনেহ'লে তুমি তোমাৰ কোনো বিচাৰিও নোপোৱা আৰু যদি তোমাৰ গুণক বিচাৰি নোপোৱা আৰু তুমি সমাজত আগবাঢ়ি বা
এজন সফল ব্যক্তি হ'ব। তেনেহ'লে যি হৈছে হওক, লাইফত লাগিলে তুমি যিমানেই বিফল হ'ব, লাগিলে তুমি জীৱনত এবাৰো সফল হ'ব, তথাপিও আৰু এবাৰ চেষ্টা কৰা, নিশ্চয় পাৰিবা। আজিলৈকে এইখিনি, জয় হিন্দ। ডেকা হ'ব আকৌ পৰৱৰ্তী ভিডিঅ'লৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ, লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। জয় হিন্দ।